সকলোকে স্বাধীনতা দিৱসৰ শুভেচ্ছা জনালোঁ লগতে সেইসকল বীৰকো প্ৰণাম জনাইছোঁ যাৰ বাবে আজি আমি গৌৰৱেৰে ক'ব পাৰিছোঁ হেপ্পী ইণ্ডিপেণ্ডেঞ্চ ডে' বুলি এতিয়া ভিডিঅ'ৰ মাজলৈ আজি এটা বৰ ধুনীয়া মানে ইজি প্ৰচেছত বনোৱা কেকৰ ৰেচিপি লৈ আহিছোঁ একদম চিম্পুল আটাৰে বনোৱা কেক না কণী আছে না ময়দা আছে একদম চিম্পুলভাৱে কেক বনাবৰ বাবে প্ৰথমে আমাক এনেকুৱা ধৰণৰ বাচন এটা লাগিব আৰু বাচনটোত এয়া প্ৰথমে তেল দি লৈছোঁ ইয়াতে ডাঙৰ চামুচৰ জোখত তিনি চামুচমান হ'ব চোন তেলখিনি দি দিলোঁ আৰু সেই একেটা কাপতেই মই একাপ জোখত চেনি দি দিছোঁ এতিয়া এইখিনি ভালদৰে লৰাই ল'ম সেই কাপ এটাই ব্যৱহাৰ কৰিছোঁ সেইকাৰণে এই কাপটোত লাগি ধৰিছে তেলখিনিতে আৰু সেই একেটা কাপেৰেই মই একাপ জোখত গাখীৰ লৈছোঁ এতিয়া এইখিনি ভালদৰে চেনিখিনি মিক্স হোৱালৈকে খুটি থাকিম একদম ভালকৈ লৰাই থাকিব অৱশ্যে এইখিনি বস্তু মিক্সিত দিও গ্ৰাইণ্ড কৰি ল'ব পাৰিলোঁ হয় কিন্তু মিক্সিত দিয়া নাই এনেকৈ ফুটি ল'ম আৰু এইখিনি এতিয়া ৰেডি হৈ গ'ল খুটা গোটেই চেনিখিনি মিক্স হৈ গৈছে গাখীৰ তেল চেনি একেবাৰে একো নাই ইয়াতে এতিয়া আটা লাগিব আটাখিনি এয়া একাপ জোখত আটা দিছোঁ প্ৰথমে একাপ আটাখিনি ভালদৰে মিলাই ল'ম তাৰপিছত আৰু একাপ আটা দিম যিহেতুকে এইটো আটাৰ কেক সেইকাৰণে ইয়াত আটাই লাগিব ইয়াত ময়দা বা কণী একো ব্যৱহাৰ নকৰোঁ একদম ঝটপট হৈ যায় কটাপট আৰু এতিয়া এয়া আৰু একাপ আটা দি দিলোঁ আৰু একেলগতে এয়া বেকিং পাউদাৰ এচামুচ এইখন চামুচেৰে আৰু সেইখন চামুচেৰে এয়া এচিকুট খোৱা চ'ডা দি দিছোঁ এইখিনি এতিয়া ভালদৰে মিক্সিং কৰিম আৰু এইখিনি ফেটা হোৱাৰ পিছতে এতিয়া ইয়াই অকণমান মই ইয়াতে ফুড কালাৰ মিক্স কৰিম অৱশ্যে ফুড কালাৰটো নিদিলেও কোনো কথা নাই মোৰ তাত আছে বাবে মই ইয়াক এচিকুট ফুড কালাৰ ব্যৱহাৰ কৰিম যিহেতুকে ছিম্পুল কেক অকণমান কালাৰ দিলে ভাল লাগিব আৰু ইয়াৰ ভেনিলা এচেঞ্জ ভেনিলা এচেঞ্জ নিদিলেও কোনো কথা নাই যিহেতুকে ইয়াত কণী ব্যৱহাৰ কৰা নাই কিন্তু মই দি দিছোঁ ভাল লাগিবৰ বাবে আৰু ইয়াত কেকৰ বেটাৰটো ৰেডি হৈ গ'ল বাছ এয়া দেখিছেনে এনেকুৱাকৈ হৈ গ'লে হৈ গ'ল আমাৰ এইটো বেটাৰী দি এতিয়া কেকটো বাৰ বহোৱাহে কথা আৰু এতিয়া কেৰাহী এটা বহাই দিছোঁ গৰম হ'বৰ বাবে কেৰাহীটো বহাই দি এনেকুৱা ষ্টেণ্ডটো প্ৰায় ঘৰতে থাকেই এই ষ্টেণ্ডডাল মই ওলোটাই দি দিছোঁ মানে ওলোটাই দিলে ইয়াতে ধুনীয়াকৈ ধৰে বাতিটো যিটো বাতিত মই বনাম কেকটো কেকটো বাতিতে মই কেকটো বনাম যিহেতুকে অকণমান তেল সানি ল'ম বেছি নহয় অকণমান লাগি নাযায় আৰু ইয়াত তেলখিনি ভালকৈ চাৰিওফালে ঘঁহি দিয়াৰ পিছতে অকণমান আটাই দি দিম ইয়াত আৰু যিখিনি এক্সট্ৰা আটা আছে সেইখিনি মদ দিয়া হৈ গল আৰু দিয়াৰ পিছত অকণমান এনেকে থপথপাই দিব লাগিব এতিয়া এইটো আগতে গৰম হব দি থৈছিলো নহয় কেৰাহীটো বহাই দিলো আৰু এয়া কেকটো বহাইয়ে এইখন এতিয়া ঢাকোন লগাই দিব লাগিব আৰু এটা কথা মন কৰিব ঢাকোনখন লগাওঁতে চাৰিওফালৰ পৰা যাতে হাৱাটো ওলাই নাহে একদম গিলিপ খোৱাকৈ ঢাকোনখন দিব লাগিব এইটো বাছ এতিয়া জুইটো কমাই থৈছোঁ বিছ ত্ৰিছ মিনিটৰ ভিতৰত আমাৰ কেকটো ৰেডি হৈ যাব অঁ মাজা মাজে অৱশ্যে এইখন গুচাই মই চাম আৰু এতিয়া ফাইনেলি কেকটো চেক কৰি চাম হৈছেনে নাই এই চুৰি এখনেৰে পারফেক্ট একদম একো লাগি অহা নাই মানে এইটো কেকটো পাৰফেক্ট হৈছে এতিয়া গেছটো অফ কৰি দিলোঁ আৰু কেকটোতে উঠাই আনিম পৰা এনেকুৱাকে দি দিওঁ তেতিয়া ওলাওঁতে সুবিধা হব এতিয়া একদম ধুনিয়াকে ওলাই গৈছে দেখিছেনে একোৱে লগা নাই এখানে অকমান দেয়া হয়ে থাকিল এক নাই এটা বাস এই কাট করি ইয়ারপরে কাট করে দিও দেখছেন কি ধুনিয়া সফট হয়েছে একদম সিম্পলভাবে বনোয়া কেকটো বনাওঁতে মই দুপৰীয়াৰ ভাতৰো যোগাৰ কৰি আছোঁ এপিনে কেকটোৰে দি আবেলিৰ চাহৰ বাবেও হৈ গ'ল দুপৰীয়াৰ ভাতটো হৈ গ'ল ট্ৰাই কৰিব একদম মানে সহজভাৱে বনাব পাৰি সঁচাকৈ বঢ়িয়া হৈছে ট্ৰাই কৰিব ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ একদমেই নাপাহৰিব লগতে ভিডিঅ'টোত লাইক এটাও কৰি দি যাব আৰু যদি চেনেলটো বৰ্তমানলৈ ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু পেজটো যদি ফ'ল' কৰা নাই পেজটো ফ'ল' কৰি দিব আজিলৈ আহিছোঁ লগ পাম আকৌ আন এটি নতুন ভিডিঅ'ত পাই